নমস্কাৰ বন্ধু বান্ধৱীসকল পোনপ্ৰথমতে মোৰ এই এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি আপোনালোকক মই এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে প্ৰগতি স্কলাৰশ্বিপত আবেদন কৰিবৰ বাবে কি কি ডকুমেণ্টৰ প্ৰয়োজন সম্পূৰ্ণগতখিনি তথ্য আপোনালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিবলৈ পাব চ' আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব যদিহে ভিডিঅ'টো স্কিপ কৰি কৰি চাই তেনেহ'লে আপোনালোকে সম্পূৰ্ণখিনি বস্তু বুজি নাপাব বা কিবা ডকুমেণ্ট ৰৈ গ'লে পাছত এই স্কলাৰশ্বিপটোৰ বাবে আবেদন কৰিব নোৱাৰিব চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব তেতিয়া আপোনালোকে সম্পূৰ্ণকৈ বস্তুখিনি ডকুমেণ্ট কি কি লাগে গম পাব চ' প্ৰথম যিটো আমাৰ ডকুমেণ্ট সেইটো সকলোৰে হাতত থাকেই মাৰ্চ ছিক্স অফ ষ্টেণ্ডাৰ্ড টেন অব্লিক টুৱেলভ আপোনালোকে যদি মেট্ৰিক পাছ কৰিছে আৰু টুৱেল্ভ পাছ কৰিছে যদিহে এই দুটাৰ কিবা এটা পাছ কৰিছে দেন আপোনালোকৰ সেই দুটা এক্সামর মাৰ্চিক দলে হৈ গল যদি আপোনালোকে টেন পাছ কৰিছে ইয়াৰ আগতে মই এটা ভিডিঅ বনাইছোঁ যিটো ভিডিঅত মই প্ৰগতি স্কলাৰশ্বিপ কোনে কোনে পায় জনাইছিলোঁ চ যদি সেইটো ভিডিঅ চোৱা নাই চাই লব তেতিয়া আপোনালোকে গম পাব যে প্ৰগতি স্কলাৰশ্বিপ কিমান পাৰ্চেণ্ট থাকিলে পায় লগতে কোনে কোনে পায় চ' সেইকাৰণে আৰু চাই ল'ব এইটো ভিডিঅ' আৰু যদি আপোনালোকে টেন পাছ কৰিছে তেনেহ'লে আপোনালোকে টেন্থৰ মাৰ্কশ্বিক লাগিব যদিহে আপোনালোকে টুৱেল্ভ পাছ কৰিছে তেন্তে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰীৰ মাৰ্কশ্বিক লাগিব নেক্সট হৈছে আমাৰ ইনকাম চাৰ্টিফিকেটটো লাগিব ইনকাম চাৰ্টিফিকেটটো আপোনালোকৰ ভেলিড থকা ইনকাম চাৰ্টিফিকেট হ'ব লাগিব অৰ্থাৎ যোৱা বছৰ বা দুই তিনি বছৰ পুৰণা ইনকাম চাৰ্টিফিকেট দিলে নহয় ৰিচেণ্ট ইনকাম চাৰ্টিফিকেট এই বছৰ লাগিব অৰ্থাৎ বাইছ চলি আছে দুহেজাৰ বাইছৰে ইনকাম চাৰ্টিফিকেট লাগিব তাৰে যদি মানে যোৱা বছৰত দি দিয়ে কিছুমান বহুতেই পুৰণা ইনকাম চাৰ্টিফিকেট দি দিয়ে চ' তেনেকুৱা ধৰণৰ নহয় আপোনালোকৰ কেঞ্চেল কৰি দিব নেক্সট আছে আপোনালোকৰ এডমিশ্যন লেটাৰ ইছ্যু বাই ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন ফৰ দ্য এডমিশ্যন ইন ডিপ্ল'মা এব্লিক ডিগ্ৰী ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন চ' মই আগৰ ভিডিঅ'টোত জনাইছিলোঁ যে আপোনালোকে যিখিনি টেকনিকেল ডিগ্ৰীত নাম লয় লাইক বি টেক বি ই পলিটেকনিক এই তিনিওটা কণ্ডাক্ট কৰে ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন অফ আছাম চ' ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন অফ আছামৰ আণ্ডাৰত এই যিখিনি কণ্ডাক্ট কৰে তাৰে ডি টিৰ ফালৰ পৰা যিখন ৰিচিপ্ট ওলায় বা যিখন চাৰ্টিফিকেট বা এডমিশ্যন লেটাৰ ওলায় সেই এডমিশ্যন লেটাৰখন আপোনালোকে দিব লাগিব এডমিশ্যনৰ টাইমত যিখন আপোনালোকে ইউজ কৰিছে ডিপ্ল'মা পাব্লিক ডিগ্ৰী দোটাৰে বাবে এইটো দিয়া হয় চ' সেইখন লাগিব আপোনালোকৰ সকলোৰে থাকে লগতে চাৰ্টিফিকেট ইছ্যু অফ ডাইৰেক্টৰ অব্লিক প্ৰিন্সিপাল অব্লিক হেড অফ ইনষ্টিটিউচন এখন চাৰ্টিফিকেট থাকে সেই চাৰ্টিফিকেটখন আপোনালোকক ধৰক মই যদি সেইটো টপিকৰ ওপৰত ভিডিঅ'লৈকে অতি শীঘ্ৰে আনি আছোঁ আপোনালোকে কমেণ্ট কৰক মই সেইটো টপিকৰ ওপৰতো অতি শীঘ্ৰে ভিডিঅ' আনি দিম চাৰ্টিফিকেট ইছ্যু বাই দ্য ডাইরেক্টর অব্লিক প্রিন্সিপাল অবলিক হেড অফ ইনস্টিটিউশন এইখন সার্টিফিক আপনারা ডাউনলোড ডাউনলোড করার পিছন তার উপর আপনারে যিখ কলেজ পঢ়ি আছে সেইখন সেইখরপরা আপনাদের প্রিন্সিপাল বা ডাইরেক্টর বা হেড অফ দি ইনস্টিটিউশন যোনে চলাই আছে তোরপর একটা সিগনেচার আনবেন নেক্সট আছে আপনার টিউশন ফিজ রিচিভ টিউশন ফিজ মানে আপনাদের কলেজখনত এডমিশন লোৱাৰ সময় যিখিনি ফেষ্ট পেমেন্ট কৰিছিল কিবা এটা হলে তো ফিজ কৰিব কর যিখিনি ফিজ আপোনালোকে পে'মেণ্ট কৰিছিল সেই ফিজ পে'মেণ্ট কৰা ৰিচিপ্টখন আপোনালোকৰ দিব লাগিব অৰ্থাৎ কিন্তু স্কেন কৰি দিয়ে জেৰক্সটো দিব নালাগে আবেদন কৰিলে আপোনালোকে গমেই পাব আৰু নেক্সট আছে আপোনালোকৰ আধাৰ আধাৰ স্কিন বেংক পাছবুক ফৰ্ম দ্য বুক ইন দ্য ঠিকেই আছে আপোনালোকৰ যদি যিটো আধাৰ কাৰ্ডৰ লগত লিংক থকা বেংকৰ একাউণ্ট থাকিলে ভাল যদি আপোনালোকৰ বেংকৰ একাউণ্টটো আধাৰ কাৰ্ডৰ লগত লিংক নাই অতি শীঘ্ৰে লিংক কৰি ল'ব লগতে সেই বেংকৰ একাউণ্টটোত আই এফ এছ চি ক'ড আৰু পাছপ'ৰ্ট যিটো ফটোগ্ৰাফ আছে ক্লিয়াৰ থাকিলেও ভাল হয় চ' সেইখিনি আপোনালোকে ধ্যান ৰাখিব যদি মানে আপোনালোকৰ ধৰক আধাৰ কাৰ্ডৰ লগত বেংকৰ একাউণ্টটো লিংক নাই লিংক কৰি ল'ব বেছি টান নহয় যদি লিংক কেনেদৰে কৰে নাজানে কমেণ্ট কৰিব পাৰে মই তাৰোপৰি আপোনালোকক সম্পূৰ্ণৰূপে সহায় কৰিম এটা ভিডিঅ' আপোনালোকক আনি দিবলৈ চেষ্টা কৰিম নেক্সট আছে আপোনালোকৰ কাস্ট সার্টিফিকেট ফর এস সি অবলিক এস টি অবলিক অবি সি কেটেগরি যেগরি জেনেৰেলৰ বাহিৰে অৰ্থাৎ নাথাকে কিন্তু এস সি এস টি অবি সি বি কেটেগরিবর কারণে যখন কাস্ট সার্টিফিকেট থাকে কাস্ট সার্টিফিক ভ্যালিড কাস্ট সার্টিফিক হোক লাগবে অর্থাৎ আনভেলিড দিয়ে কৰি দিব ফর টি আধাৰ কাৰ্ডখন লাগিব আধাৰ কাৰ্ড আজিকালি সকলোৰে থাকে চ' সেইবিলাক টেনশ্যনেই নাই আধাৰ কাৰ্ড লগতে আছে আপোনালোকৰ ডিক্লেৰেশ্যন অফ পেৰেণ্টছ ইন ডিউটি চাইন আৰু এখন আপোনালোকক ডিক্লেৰেশ্যন ফৰ্ম লাগিব সেইখন আপোনালোকে বনাই ল'ব পাৰিব অতি সহজতে এইবিলাক একো প্ৰব্লেম নাই জেনেৰেলি ডিক্লেছ ডিক্লেৰেশ্যন ফৰ্মখন কেনেদৰে বনায় যদি নাজানো কমেণ্ট কৰিব পাৰে আপোনালোকক মই সহায় কৰি দিম সম্পূৰ্ণৰূপে ডিক্লেৰেশ্যন ফৰ্মখন আপোনালোকে ডাউনলোড কৰি তাত আপোনালোকে গাৰ্জেনে চহীন কৰিব লাগিব কাৰণ চাওক আপোনালোকে যে আগতে মানে কোনো ধৰণৰ স্কলাৰশ্বিপ পোৱা নাই সেই কনফাৰ্মেশ্যনৰ কাৰণেহে লাগে চ' মনত ৰাখিব সেইখন আপোনালোকে ডাউনলোড কৰি চ' এইটো কৰি আনিব পাৰিব জাষ্ট এইখিনিয়ে বস্তু লগা আছিল বেলেগ একো লগা নাই এইখিনি বস্তু লোৱাৰ পিছত আপোনালোকে এন এছ পি পৰ্টেলত গৈ প্ৰগতি স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব যদিহে প্ৰগতি স্কলাৰশ্বিপ কোনে কোনে পায় নাজানে বা কিমান পাৰ্চেণ্টৰ পৰা পাই নাজানে তলত ডিছক্ৰিপশ্যন বক্সত আমাৰ এটা লিংক দিয়া আছে ফাৰ্ষ্ট লিংকত ক্লিক কৰি আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব আৰু ছেকেণ্ড লিংকত ক্লিক কৰি আমাৰ অফিচিয়েল হোৱাটছআপ গ্ৰুপত জইন হ'ব পাৰিব কাৰণ তাত মই আপোনালোকক ৰেগুলাৰলি স্কলাৰশ্বিপ ৰিলেটেড আপডেট দি থাকোঁ যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ পৰা ভিজিট কৰিছে তেনেহ'লে আপুনি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাৰিব আজিলৈ মই জয় অসম